শিবশ্রেষ্ঠৰ বিবেকহীন কাণ্ডৰ ভয়ংকৰ পৰিণতি। পথাৰত পতা বিদ্যুতৰ তাৰত লাগি মৃত্যু দুটাকৈ হাতীৰ। বাক্সাৰ গুলাগাঁও সমীপৱৰ্তী কৰৈবাৰীত সংঘটিত হৈছে এই করুণ ঘটনা। খাদ্যৰ সন্ধানত মানস ৰাষ্ট্ৰীয় উদ্যানৰ বাটাবাৰী ৰেঞ্জৰ পৰা ওলাই আহিছিল হাতী দুটা। আহি আহি বাক্সাৰ গুলাগাঁও সমীপৱৰ্তী কৰৈবাৰীত উপস্থিত হয় ভোকাটোৰ হাতী দুটা। কিন্তু খেতি পথাৰতেই কৰি থোৱা আছিল বিদ্যুতৰ সংযোগ। ৰসেন দেউৰী নামৰ ব্যক্তিগৰাকীয়ে নিজৰ খেতি পথাৰত থকা চাংঘৰত পোহৰৰ বাবে সংযোগ কৰিছিল বিদ্যুতৰ। এই বিদ্যুতৰ তাঁৰত লাগিয়ে করুণ মৃত্যু খাবটি লয় হাতী দুটাই। মানে মই এনেকুৱা মানে একেবাৰে আন্ধাৰ হয় না, তাৰ পিছত ইয়াতে মই লাইন কেইবাটিছিলোঁ আৰু ইয়াতে তাৰমানে উপৰাকে আহি ইয়াতে লাগি দিলাক। খেতি আছিল আপোনাৰ? খেতি আছে মানে লাইনটো কোকলৈকে টানি দিছিল আপুনি? এই কিবা মোৰ সীমাখিনি এনেকৈ কিবা কৰি লৈছোঁ আৰু। আচ্ছা, ইয়াতে আৰু মানে আপুনি হাতী মাৰিবৰ কাৰণে দিছিল নে কি? নহয়, হাতী মাৰিব নহয়। কি কাৰণ? ব্যক্তিগৰাকীৰ এই অবিবেচকী কাণ্ডই হতচকিত কৰিছে অঞ্চলবাসীক। এই ঘটনাৰ পাছতেই নিজে আহি শিমলা থানাত হাজিৰ হয় ৰসেন দেউৰী নামৰ ব্যক্তিগৰাকী। ঘটনাস্থলীত হালবাৰী মহকুমাৰ মহকুমাধিপতি, বন বিভাগৰ দল, শিমলা আৰক্ষী উপস্থিত হৈ উদ্ধাৰ কৰে মাইকী হাতী দুটাৰ মৃতদেহ। নিজৰ খেতিডৰাৰ সুৰক্ষাৰ বাবে এইদৰে পথাৰত মৰণ ফাণ্ডৰূপী বিদ্যুৎ সংযোগ কৰা ঘটনাই সৃষ্টি কৰিছে প্ৰতিক্ৰিয়াৰ। হালবাৰীৰ পৰা লৱ কুমাৰ দাসৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।